হেল্ল' গাইছ, কি খবৰ? তো গাইছ, আজি আমি কথা পাতিম ফ্লৰিণা গগৈ ৰিলেটেড। তো ফ্লৰিণা গগৈ কোন আপোনালোকক জানে, অসম কন্যা আৰু ৰাষ্ট্ৰীয় টিভি চেনেল ছনি টিভিৰ ৰিয়েলিটি শ্ব' ছুপাৰ ডান্সাৰ চেপ্টাৰ ফ'ৰত অংশগ্ৰহণ কৰিছিল আৰু ফাইনেলিষ্ট আছিল, অৰ্থাৎ ফাইনেললৈকে গৈছিল। আৰু অৱশেষত সেই ছুপাৰ ডান্সাৰ চেপ্টাৰ ফ'ৰৰ প্ৰথমটো পুৰস্কাৰ বুটলিবলৈ সক্ষম হ'লে অসম কন্যা ফ্লৰিণা গগৈ। তো মোৰ ফালৰ পৰা ফ্লৰিণা গগৈলৈ বহুত বহুত শুভেচ্ছা থাকিলে। তো গাইছ, এতিয়া আমি কথা পাতিম ডিম্পু বৰা আৰু দেৱলীনা ভট্টাচাৰ্য ৰিলেটেড। তো দেৱলীনা ভট্টাচাৰ্য কোন হয় আপোনালোকে জানে, অসম কন্যা যিজনে ৰাষ্ট্ৰীয় টিভি চেনেল ষ্টাৰ প্লাছৰ ধাৰাবাহিক সাত নিভানা সাথিয়াৰ মুখ্য চৰিত্ৰত অভিনয় কৰিছিল, অৰ্থাৎ যিটো চৰিত্ৰৰ নাম আছিল গোপী। তো সেই গোপীৰ লগত ডিম্পু বৰা যোৱাকালি লাইভ ভিডিঅ' কল কৰিছিলে। তো ভিডিঅ' কলত কি কথা পাতিছিলে সৰু ভিডিঅ' ক্লিপ এটা চাই লওক। পূজা ক'ত চাব ভৃগু কাশ্যপৰ যদি ইনষ্টাগ্ৰাম একাউণ্ট আছে, ফাইনেলি সেই ইনষ্টাগ্ৰাম একাউণ্টটো ভেৰিফাইড হৈ গ'ল। এতিয়া যদি আপোনালোকে সেই ভৃগু কাশ্যপৰ ইনষ্টাগ্ৰাম একাউণ্টটো চাবলৈ যায়, তেনেহ'লে ভেৰিফাইড ব্লু টিক দেখিবলৈ পাব, যিটো ভেৰিফাইড ব্লু টিক ইনষ্টাগ্ৰামে সকলোকে নেদে, কিছুমান ব্যক্তিকহে দিয়ে।